Hello everyone, মই মানস আৰু আপোনালোকে চাই আছে আৰ্টিষ্ট মানস। আজি আমি এইখন MS ধোনিৰ ফটো এখন আমি ড্ৰ কৰিম। মই এই ভিডিঅ'টোৰ দুটা পাৰ্ট কৰিম আৰু এইটো পাৰ্টত মই আউটলাইনটো কেনেকৈ ড্ৰ কৰে সেইটো দেখুৱাম আৰু ইয়াৰে নেক্সট পাৰ্টটোত শেডিং কেনেকৈ কৰে সেইটো দেখুৱাম। তেন্তে আহক আমি আৰ্ট কৰা ষ্টাৰ্ট কৰোঁ। মই এই ফটোখনৰ লিংক ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি থৈ ডাউনলোড কৰি ল'ব। ইয়াৰ বাবে এনেকুৱাকৈ 7টা বক্স আৰু এনেকুৱাকৈ 7টা বক্স আমি আঁকি ল'ব লাগিব। প্ৰত্যেকটো বক্সৰে দিশ 1.5 সেণ্টিমিটাৰ আৰু প্ৰস্থ 1.5 সেণ্টিমিটাৰ এনেকুৱাকৈ আপোনালোকে ক্যালকুলেশ্যন কৰি এনেকুৱাকৈ ড্ৰ কৰি ল'ব। এতিয়া আমি এই বক্স কেইটা মাৰ্ক কৰি ল'ম। এতিয়া আমি এই 2 নম্বৰ বক্সটোৰ ইয়াতে 2 নম্বৰ ইয়াতে আমি চকুটো ড্ৰ কৰিম। এতিয়া ড্ৰয়িংখন সম্পূৰ্ণৰূপে হৈ উঠা নাই, সেইবাবে ড্ৰয়িংখন ফটোখনৰ লগত মিলা নাই। যেতিয়া আমি শেডিং পাৰ্টটো কৰিম তেতিয়া এই ড্ৰয়িংখন ফটোখনৰ লগত মিলিব। তেন্তে আজিলৈ এইখিনিয়ে, লগ পাম এটা নতুন ভিডিঅ'ত। টিল দেন টাটা।